दशम श्रेणी छात्र गीतार्थर पर एबार आहिछो पाँच बछरिया वायरल शिशु निदर्शन हजरीकार प्रसंगलै देरगाँवर बंगालगाँवर पाँच बछरिया निदर्शन हजरीका क्यों एतिया चर्चात देरगाँव डनबस्को स्कूलर नार्सारीत पढ़ी आछे निदर्शन महाभारत चरित्र और कहनी कणमानीटोर जी भारागत मोबाइल चाय चाय महाभारत शिकिछे निदर्शन सोशल मीडिया समादृत হৈছে নিদৰ্শনে পিতৃক মহাভাৰতৰ কাহিনী বুজাই থকা এটা বিশেষ ভিডিঅ' এটাতো হুকুনি কেনেকৈ মৰিব নমই নহয় হুকুনি হৰে পেহে মাৰি পেলাইছিলে হুকুনিক চবে মাৰিলে হুকুনিকে কৰ ভীমে দৰ্যধনক অকলে মাৰিলে দৰ্যধন পানীত লুকাই আছিলে আকৌ উঠি আহিছে আকৌ ভৰিটো ভাঙিছে গতাটো লৈ পেলাই দুখাখনক কোনে মাৰিলে দোকানখনত ভীমেহে মাৰিছিলে বুকুখন থলিছিলে হাতটো চিঙিছিলে তেজটো গুপতিগাত মত দিলে তাৰপৰা গৈ পেলাই কৰ্ণ ডিঙে তোমালোকে তেতিয়াতো বেয়া কথা হ'ল নহয় অৰ্জুনৰ ককায়েকহে আছিলে আৰু ভীষ্মৰ ককায়েক আছিলে ভীষ্ম মৰিলে কৰ্ণ মৰিলে এটা কোন থাকিব অস্বস্থমা দৈত্যধন হুকুনি থাকিব তেতিয়াতো কেনেকৈ হ'ব সি নিজে আয়ত্ত কৰি লৈছে কথাবিলাক আৰু সেই আয়ত্ত কৰি লোৱা কথাটো ভাবি দেখি পেলাই মই নিজে আচৰিত হৈছিলোঁ কেনেখন কেনেখন আচলতে মোক সি আহি পেলাই মানে কৈ আছিলে কৈ থকা দেখি পেলাই মই ভাবিছোঁ যে সি এইবোৰ কথা ক'ত জানায় নিদৰ্শনৰ সৈতে কথা পাতিলে আমাৰ দেৰগাঁৱৰ সাংবাদিক দীপক হাজৰিকায়ো কণমানি নিদৰ্শনলৈ আমাৰ শুভেচ্ছা থাকিল।